এনেকুৱা আমি প্ৰাৰ্থনা কৰোঁ তো আমি সঁচাকৈ এনেকুৱা গীৰ্জাত খুব ভাল লাগে প্ৰভু ঈশ্বৰক প্ৰাৰ্থনা কৰিবলৈ মই খুব ভাল লাগে মই বহুত জাগাত বহুত গীৰ্জাত মই সোমাইছোঁ জীৱনত হিচাপ নাই মই জীৱনত হিচাপ নাই এনেকুৱা গীৰ্জাত সোমাই পেলাই প্ৰাৰ্থনা কৰাটো কেতিয়াবা কেথলিকসকলৰ লগতো মই প্ৰাৰ্থনা কৰিছোঁ কেতিয়াবা বাপ্টিষ্ট লগতো কেতিয়াবা লুথাৰীৰ লগতো মুঠতে মোৰ হিচাপ নাই মই যেতিয়া কেতিয়াবা শ্বিলঙতো মই বহুতবাৰ মানে চাৰ্চত সোমাইছোঁ কহিমাত সোমাইছোঁ ডিমাপুৰত সোমাইছোঁ থুৰাত সোমাইছোঁ দিল্লীতো মই কেথলিক চাৰ্চত সোমাইছোঁ মুঠতে হিচাপ নাই আৰু কেতিয়াবা এই মানে আমাৰ বড়োসকলৰ বিৰাট আন্দোলন হৈছিল মই ভালকৈ ঘৰত থাকিব পৰা নাছিল এই সময়ত মই শ্বিলঙত জাষ্ট 1 বছৰ বা 2 বছৰৰ কাৰণে শ্বিলঙত জাষ্ট মানে ইয়াতে মোৰ পঢ়া নহ'ব মই জানো তথাপি জাষ্ট মই বহুত আন্দোলনৰ সময়ত বহুত বিচাৰি থাকিছিল পুলিচে সেইকাৰণে মই শ্বিলঙত জাষ্ট এটা কলেজত এনে এডমিশ্যন লৈ পেলাই থাকিছোঁ সদায় মই আমাৰ বন্ধুবিলাকৰ লগত নাগা আছে মণিপুৰী আছে বা মিজো আছে বা ত্ৰিপুৰী আছে ইহঁতৰ লগত সদায় মৰ্ণিং চেপলত যাই থাকিছোঁ মই ৰাতিপুৱা 7টা এইটো কণ্টিনিউ 1 বছৰ যোৱাৰ নিচিনা হ'ল এনেকুৱা মই গীৰ্জাত আৰু দিনত ছানডে গীৰ্জাটো আছেই এনে মৰ্ণিং চেপল বুলি কয় না ৰাতিপুৱা যে প্ৰেয়াৰ কৰে 7টা বজাত এই শ্বিলঙত ঠাণ্ডাত উঠি পেলাই যাই পেলাই আমি 7টাত ইয়াৰ পিছতে কিতাপ পঢ়িবলৈ আহে প্ৰেয়াৰ কৰাৰ পিছত এনেকুৱা মোৰ হিচাপ নাই মুঠতে মই ভাল লাগে গীৰ্জাত সোমাই পেলাই এনেকুৱা প্ৰাৰ্থনা কৰিবলৈ আৰু মই বহুত গীৰ্জাৰ প্ৰতি মোৰ এক্সপিৰিয়েঞ্চ থকা নাই নহয় আছে তো আজি খুব ভাল লাগিছে আপোনালোকৰ লগত একেলগে এই গীৰ্জাত আমি প্ৰভু ঈশ্বৰৰ ওচৰত একেলগে প্ৰাৰ্থনা কৰিবলৈ পাই তো আমি সবেই শান্তি থাকক সবে ভালেই থাকক এইটোকে আমি প্ৰাৰ্থনা কৰিছোঁ মোৰ একো নাই ইয়াত আহিছে যাতে আমি অঞ্চলত শান্তিকৈ থাকিব পাৰে অঞ্চলত বিভিন্ন জাতি জনগোষ্ঠী আছে যাতে আমি পিছফুলি থাকিব পাৰে মিলি পেলাই থাকিব পাৰে তাৰ কাৰণেহে মই প্ৰভু ঈশ্বৰৰ ওচৰত মই প্ৰাৰ্থনা কৰিছোঁ বেলেগ একো নাই শান্তি থাকিলে চব কিছু হ'ব একতা থাকিলে চব কিছু হ'ব কথা সেইটোৱেই তো সেইখিনি কথা তো ফাৰ্ষ্টৰ ডাঙৰীয়াই লাষ্টৰ মোৰ আমাৰ কাৰণে যিখিনি প্ৰাৰ্থনা কৰিলে নিশ্চয় ঈশ্বৰে চাব প্ৰভুৱে চাব তো ধন্যবাদ থাকিল ফাৰ্ষ্টৰ ডাঙৰীয়া আপুনি যে আমাৰ কাৰণে একেলগে আজি প্ৰাৰ্থনা কৰাই দিলে তাৰ কাৰণে থেংক ইউ ধন্যবাদ তো মই এইখিনি ক'লোঁ থেংক ইউ ধন্যবাদ